আপুনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট, আমাৰ পৰিধি আপোনাৰ শক্তি। নমস্কাৰ, চিটি 18 লৈ স্বাগতম জনাই ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। মহানগৰীৰ শ্বহীদ ন্যাসত নেচয়ে এখন সংবাদমেলৰ আয়োজন কৰিছে। এই সংবাদমেলত আছু নেতৃত্বই অংশগ্ৰহণ কৰিছে। বিতৰ্কিত বিধেয়ক সন্দৰ্ভতে এই সংবাদমেল, আহক যাওঁ পোনপটীয়া সম্প্ৰচাৰত। ষড়যন্ত্ৰ কৰি তেওঁলোকে সেই পৰিৱেশ তৈয়াৰ কৰিলে। কিন্তু এটা কথা স্পষ্টকৈ কৈ থব খুজিছোঁ যে ছাত্ৰ সন্থাৰ লগত এনেকৈ তেওঁলোকে আগন্তুক দিনত যাতে ছাত্ৰ সন্থাক এনেকৈ হাত নিদিয়ে, ছাত্ৰ সন্থাৰ লগত এনেকৈ তেওঁলোকে যাতে কোনো কাৰণতে আগন্তুক দিনত এনেকুৱা পৰিৱেশৰ সৃষ্টি কৰি যদি ছাত্ৰ সন্থাৰ সংগ্ৰামী সত্তাটোক, গণ আন্দোলনক তেওঁলোকে বিভ্ৰান্ত কৰি দমন কৰিবৰ কাৰণে, অৱদমন কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰে, তাৰ কাৰণে আগন্তুক দিনত তেওঁলোকে কিন্তু গম্ভীৰ পৰিণামৰ সন্মুখীন হ'ব। এই কথাটো স্পষ্ট। চৰকাৰ, ৰাজনৈতিক দল কোনেও কিন্তু নিষ্ঠাৰ নাপাব, গম্ভীৰ পৰিণামৰ সন্মুখীন হ'ব। আৰু আগন্তুক দিনত এনেকুৱা ধৰণৰ কাৰ্যৰ পৰা, এনেকুৱা ধৰণৰ কাম কাজৰ পৰা বিৰত থাকিবৰ কাৰণে চৰকাৰ আৰু সকলো ধৰণৰ ৰাজনৈতিক দলক আমি সকিয়নি জনাইছোঁ। কাৰণ সংগ্ৰাম চলিছে, সংগ্ৰাম অব্যাহত থাকিব। গণতান্ত্ৰিক আন্দোলনক নচ্ছেদ কৰিবৰ কাৰণে, গণতান্ত্ৰিক সংগ্ৰামক বিপথে পৰিচালিত কৰিবৰ কাৰণে অপচেষ্টা তেওঁলোকে নকৰিব। আৰু মানুহক ভাতৃঘাতী সংঘৰ্ষৰ পৰিৱেশ দিবৰ কাৰণে উচতনিমূলক কাম কাজ, মন্তব্য আগবঢ়াবৰ কাৰণে ছাত্ৰ সন্থাই সকিয়নি জনাইছোঁ। অন্যথা পৰিস্থিতি ভয়ংকৰ হ'ব, ভয়াবহ হ'ব, আৰু তাৰ কাৰণে জগৰীয়া হ'ব চৰকাৰ আৰু এই ৰাজনৈতিক দল। বৰ্তমান চৰকাৰখনে অসমৰ মানুহক যুক্তিয়ে প্ৰতিয়ন নিয়াব নোৱাৰি, তেওঁলোকে অসমৰ মানুহ আশ্বস্ত কৰিব নোৱাৰি, শেষত তেওঁলোকে গুণ্ডা বাহিনী নিয়োগ কৰিবলগীয়া হৈছে। অতি দুৰ্ভাগ্যজনক এখন গণতান্ত্ৰিক দেশৰ কাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই, মাননীয় মুখ্যমন্ত্ৰী, তেখেতে সদায় অসমবাসীক আশ্বস্ত হ'বলৈ কয়। কিন্তু কালি যিটো ঘটনা সংঘটিত হ'ল, তেখেত গৃহ বিভাগৰো মন্ত্ৰী আৰু তেখেতৰ নিৰ্দেশত যিটো আচুৰ নিৰীহ কৰ্মীৰ ওপৰত অত্যাচাৰ চলিলে, আচলতে অসমৰ মানুহে কেনেকৈ আশ্বস্ত হ'ব? এতিয়া আশ্বস্ত হোৱাৰ পৰিৱেশ নাই। আৰু এইখন চৰকাৰ আচলতে বৰ্তমান তেওঁলোকে যি কথা কৈ থাকে, খিলঞ্জীয়া চৰকাৰ হৈ থকা নাই। এইখন আচলতে বিদেশীৰ পৃষ্ঠপোষক এখন চৰকাৰ। তেওঁলোকে বিদেশীৰ কাৰণে আজি খিলঞ্জীয়া মানুহক দমন কৰিবৰ কাৰণে, লাঠিচাৰ্জ কৰিবৰ কাৰণে তেওঁলোকে মুক্ত মনে দিব পাৰিছে। তেওঁলোকে আজি তাৰিখত স্পষ্টভাৱে আমি দেখিছোঁ যে এই অসম চৰকাৰৰ লগতে অৰুণাচল প্ৰদেশ চৰকাৰখনেও, আপোনালোকে জানে যে আমি সদৌ মৰাণ ছাত্ৰ সন্থাই যোৱা 20 তাৰিখৰ পৰা ছদিনকৈ ধাৰাবাহিকভাৱে ব্যাপক আকাৰত অৰ্থনৈতিক অৱৰোধ কৰা হ'ল। সমগ্ৰ উজনি অসম লগতে অৰুণাচল প্ৰদেশৰ নামচাই জিলা, চাংলাং জিলা, লোহিত জিলা, ইয়াত ব্যাপক প্ৰভাৱ পৰিলে। তাৰ পাছতো তেওঁলোকে কিন্তু কোনো তেওঁলোকৰ যিটো দৃষ্টিভংগী, তেওঁলোকে সেই দৃষ্টিভংগীটোত একো সলনি নকৰিলে। আৰু আপোনালোকে জানে যে অৰুণাচল প্ৰদেশত মৰাণসকলৰ লগতে আহোমসকল, মিচিংসকল, সোণোৱালসকল, এনেদৰে কালিৰ ঘটনা সকলোৱে একেমুখে গৰিহণা দিছে। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ অভিযুক্ত 30 অক্টোবৰৰ 15 দোষীক আজি গুৱাহাটীৰ CBIৰ বিশেষ আদালতে সেই অভিযুক্তক দোষী সাব্যস্ত কৰি ৰায় দিয়াৰ পাছতেই আদালত চৌহদতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰঞ্জন দৈমাৰীক। বিস্ফোৰণত দোষী সাব্যস্ত NDAP-ৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীসহ জৰ্জ বড়ো, নীলিম দৈমাৰী, জয়ন্তী ব্ৰহ্ম, অজয় বসুমতাৰী, প্ৰভাত বড়ো, ৰাজু চৰকাৰ, খৰ্গেশ্বৰ বসুমতাৰী, ৰাজেন গয়াৰী, বৈশাগী, মথুৰাম ব্ৰহ্ম, আনচাই বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লক বসুমতাৰী। এই বিস্ফোৰণত জড়িত থকাৰ অপৰাধতেই দীৰ্ঘদিন ধৰি কাৰাবন্দী হৈ থকা মৃদুল গয়াৰীৰ বিৰুদ্ধে CBIয়ে কোনো তথ্য প্ৰমাণ দিব নোৱাৰাৰ বাবেই আদালতে দোষমুক্ত ঘোষণা কৰে। 30 জানুৱাৰীত CBIৰ বিশেষ আদালতে শাস্তিৰ পৰিমাণ ঘোষণা কৰিব। ইফালে CBIৰ আদালতে দোষী সাব্যস্ত কৰাৰ পাছতেই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বুলি মন্তব্য কৰিছে ৰঞ্জন দৈমাৰীয়ে। উল্লেখযোগ্য যে চৰকাৰৰে আলোচনাৰ দোহাই দি জামিনত আছিল ৰঞ্জন দৈমাৰী। আৰু ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে এইকেইগৰাকী দোষী ব্যক্তিক, যিহেতু 30 অক্টোবৰৰ ধাৰাবাহিক বিস্ফোৰণত বহুকেইজন লোক নিহত হৈছিল আৰু বহুকেইজনে উৰে জীৱনৰ বাবে পংগুত্বক সাৱটি ল'বলগীয়া হৈছিল। সেই গোচৰৰে আজি CBIৰ বিশেষ আদালতে ৰায় প্ৰদান কৰিলে আৰু এইকেইজন অভিযুক্তক দোষী সাব্যস্ত কৰি ৰায় দিয়াৰ পাছতেই আদালত চৌহদতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰঞ্জন দৈমাৰীক।
বিস্ফোৰণত দোষী সাব্যস্ত এন ডি এ পিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীসহ জৰ্জ বড়ো, নীলিম দৈমাৰী, জয়ন্তী ব্ৰহ্ম, অজয় বসুমতাৰী, প্ৰভাত বড়ো, ৰাজু সৰকাৰ, খৰ্গেশ্বৰ বসুমতাৰী, ৰাজেন গয়াৰী, বৈশাগী, মথুৰাম ব্ৰহ্ম, আনচাই বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লোক বসুমতাৰী। এই বিস্ফোৰণত জড়িত থকাৰ অপৰাধত দীৰ্ঘদিন ধৰি কাৰাবন্দী হৈ থকা মৃদুল গয়াৰীৰ বিৰুদ্ধে চি বি আইয়ে কোনো তথ্য প্ৰমাণ দিব নোৱাৰাৰ বাবে আদালতে দোষমুক্ত ঘোষণা কৰে। 30 জানুৱাৰীত চি বি আইৰ বিশেষ আদালতে শাস্তিৰ পৰিমাণ ঘোষণা কৰিব এওঁলোকৰ। ইফালে চি বি আইৰ আদালতে দোষী সাব্যস্ত কৰাৰ পাছতেই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বুলি মন্তব্য কৰিছে ৰঞ্জন দৈমাৰীয়ে। উল্লেখযোগ্য যে চৰকাৰৰে আলোচনাৰ দোহাই দি জামিনত আছিল ৰঞ্জন দৈমাৰী। 30 তাৰিখে জানা যাব উই আৰ একচেপ্ট মৃদুল গয়াৰী, উই অল আৰ কনভিক্টেড বাট উই উইল ফাইট ইন দ্য হায়াৰ কোৰ্ট, উই উইল এপিল। যিখন আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট আছে তাতো 10, 13, 16 আৰু 20ৰ ধাৰত তেওঁলোকক অভিযুক্ত ব্যক্তি বুলি জাজমেণ্ট দিছে, পানিছমেণ্ট জাজমেণ্ট ঘোষণা কৰিছে অফেন্স কৰা বুলি। আৰু এক্সপ্লছিভ ছাবষ্টেন্স এক্টৰ 3-4 ধাৰাটো তেওঁলোকক অভিযুক্ত পাইছে। মৃদুল গয়াৰী, ৰাজেন গয়াৰী নিজৰ ভায়েক, তেওঁক বেনিফিট অফ ডাউটত আজি মুকলি কৰি দিছে আৰু বাকী এই যিকেইটা অফেন্সত তেওঁলোকক আজি দোষী সাব্যস্ত কৰিলে তাৰ চেণ্টেন্স হিয়াৰিঙৰ কাৰণে অহা 31 তাৰিখে কোৰ্টত আকৌ তেওঁলোকক আহি বুলি কোৱা হৈছে। 30 তাৰিখে এতিয়া 14 জন থাকিলে আমি ভাবিছোঁ আজি জাজমেণ্টটোৰ সম্পৰ্কে আমি একো নকওঁ, কিন্তু তথাপি এইটোৱে ক'বলগীয়া যে প্ৰসিকিউশ্যনে কিন্তু কেছটো সঁচাকৈ মেজৰলি ফেইল কৰিছে প্ৰুফ কৰাত। মৃদুল গয়াৰীৰ অন্য কেছত তেওঁৰ বেইল, অন্য কেছতো তেওঁ 2টা কেছত আছিলে বৰপেটাত আৰু তাত বেইল বোধহয় জমা হোৱা নাই, বেইল বন্ধত যোৱা নাই, নোযোৱাৰ কাৰণে হয়তো কালি পৰহি তেওঁ ওলাই যাব পাৰিব। আজি এই কেছত তেওঁক কোৰ্টে ইয়াৰ পৰাই জেলৰ পৰাই আলি যাবলৈ দিছে। নলবাৰীত আশুকৰ্মীক বিজেপিৰ আক্ৰমণৰ ঘটনাত প্ৰতিবাদ মুখৰ আছো। মহানগৰীৰ শ্বহীদ ন্যাসত বিজেপি চৰকাৰৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰে আছু নেতাকৰ্মীসকলে। বিজেপি চৰকাৰে গুণ্ডা বাহিনীৰ আক্ৰমণ ফল ভুগিবই লাগিব বুলি সকিয়নি প্ৰদান কৰে ক্ষুব্ধ আছুৱে। প্ৰতিবাদ মুখৰ আছু ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰিলে আছুৱে। দেওবাৰে নলবাৰীত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কলা পতাকা দেখুওৱাৰ বাবে আছু আৰু বিজেপিৰ কৰ্মীৰ মাজত সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে আৰক্ষীয়ে আটক কৰিছিল আছুৰ 3 সদস্যক। কিন্তু থানাৰ ভিতৰতো সন্ধিয়া বিজেপিৰ ভেৰনীয়া গুণ্ডা বাহিনীয়ে পুনৰ আক্ৰমণৰ কেন্দ্ৰ কৰি লৈছিল আটকাধীন আছুৰ 3 সদস্যক। এই ঘটনাৰ পিছতেই এতিয়া সৰব হৈ পৰিছে সদৌ অসম ছাত্ৰ সন্থা। এয়া সোমবাৰৰ মহানগৰীৰ শ্বহীদ ন্যাসৰ দৃশ্য। আছুৰ সদস্যক আক্ৰমণ কৰাৰ প্ৰতিবাদত সদৌ গুৱাহাটী ছাত্ৰ সন্থাই সাব্যস্ত কৰিলে প্ৰতিবাদ। দাহ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ প্ৰতিকৃতি। পুনৰবাৰ এনে ভুল নকৰিবলৈ বিজেপিক সকিয়নি আছুৰ সদস্যৰ। যি যদি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ যাওঁতে তেওঁলোকে এৰেষ্ট কৰি থানালৈ নি তেওঁলোকৰ ভেৰনীয়া গুণ্ডাই গৃহমন্ত্ৰীৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীৰ আৰক্ষীৰ সন্মুখত যদি অত্যাচাৰ চলায় সেই অত্যাচাৰ আমি মানি ল'ম নেকি? মুখ্যমন্ত্ৰী সম্পূৰ্ণ লগে ব্যৰ্থ হৈছে, গৃহমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ব্যৰ্থ হৈছে। এনে বৰ্বৰ ঘটনাৰ পিছতেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ অভিযোগৰ আঙুলি উঠাইছে সদৌ অসম ছাত্ৰ সন্থাই। আছুৰ অভিযোগ ৰাইজক সুৰক্ষা প্ৰদান কৰাত ব্যৰ্থ হৈছে সৰ্বানন্দ সোণোৱাল। এনেধৰণৰ ঘটনা অসমৰ বাবে অশুভ সংকেত। একেদৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ তৰফৰ পৰাও বিশ্ববিদ্যালয় চৌহদত সাব্যস্ত কৰে প্ৰতিবাদ। অসমৰ খিলঞ্জীয়া মানুহৰ ওপৰত অত্যাচাৰ কৰে, দমন কৰে, তেতিয়াহ'লে অসমৰ খিলঞ্জীয়া মানুহে সেয়া সহ্য নকৰিব। তেওঁলোকৰ দমন, তেওঁলোকৰ অত্যাচাৰ উফৰি যাব আৰু অনাগত দিনত তেওঁলোক যে ৰাইজৰ ৰোষৰ বলি হ'ব সেয়া খাটাং। লক্ষণীয় বিষয় যে এই ঘটনাৰ 24 ঘণ্টা উকলিবৰ হ'ল, কিন্তু এই মুহূৰ্তলৈকে দোষীক আটক কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। আৰক্ষীৰ ভূমিকা সন্দৰ্ভতো উত্থাপিত হৈছে বহু প্ৰশ্নৰ। কেমেৰা পাৰ্চন প্ৰণৱজ্যোতি দাসৰ সহযোগত হীৰকজ্যোতি মালাকৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত পুনৰ জঘন্য ঘটনা।
কণমানি কিশোরীক যৌন নির্যাতন চলালে এটা লম্পতে। ইতিমধ্যে পরিয়ালর গোচরের ভিত্তিত আরক্ষীয়ে গ্রেপ্তার করেছে অভিযুক্ত লম্পত মুকেশ দাসক। তৃতীয় লম্পতটির বিরুদ্ধে বহুবার অনুরূপ অভিযোগ আছে। এবছর পূর্বেও রঙাঘরের ভাত খাইছিল মুকেশ দাসে। মহানগরের ধীরেনপাড়াত জঘন্য ঘটনা। 45 বছরীয়া লম্পতর কামনার বলি কণমানি শিশু, বগরি দিয়ার চলেরে যৌন নির্যাতন। এই লম্পতটোর নাম মুকেশ দাস। ছপাশালত কর্মরত নরপিশাস্তুর কামনার বলি হল এগারী 4 বছরীয়া কন্যা শিশু। আনদিনার দরে টিউশন লোবলে প্রতিবেশীর ঘরলে আহিছিল মুকেশ দাস। কিছু সময় পড়ার পাছত কন্যা শিশুটিক বগরি দিয়ার চলেরে বাথরুমলে মাতি নি যৌন নির্যাতন চলায় লম্পতটোয়ে। ঘটনার সময়ত ঘরত উপস্থিত নাছিল শিশুটির পিতৃ মাতৃ। পিতৃ মাতৃ ঘরলে অহার পাছত কন্যা শিশুটিয়ে ঘটনার বিষয়ে অবগত করে অভিভাবকক। লগে লগে মুকেশ দাসর বিরুদ্ধে ফতাশিল থানাত এজাহার দাখিল করে পরিয়ালে। পরিয়ালর এজাহারর ভিত্তিত ফতাশিল আরক্ষীয়ে গ্রেপ্তার করে নরপিশাস্তুক। পূর্বেও মুকেশ দাসর বিরুদ্ধে আছে বহুকেইটা অভিযোগ। অঞ্চলটোর কেইবাগৰাকীও কিশোরীক বলাৎকার করার অভিযোগ আছে মানুহরূপী দানবটোর বিরুদ্ধে। এবছরের পূর্বে জেলর ভাত খাইছিল অপরাধী মুকেশ দাসে। আরো একটা কেসর 2 তারিখে ডেট আছে, এটুও ওই রেপ কেস, মুখত খোপা দিয়ে রেপ করা কেস, এটুও কেসত এতে আইছিল। আহার পিছত এরপর এতে পয়সা হিসাব কয় কিনে এরপর গুছিয়ে গেছে। এইটু ফিরে এক বছর হওয়া নাই, মোটামুটি 9 মাস হল, আকো রিপিট এইটি এটা এইটাকে তেনেকে যদি করে থাকে তাহলে আগে পিছত আমার লড়া চলি আছে। আমার কথা যে ইজন এরিব নোয়ারে এরিব নালাগে, তাহলে ফাঁসিও পালাবো না, যাবজীবন জেল। ছাত্র ছাত্রীক পড়ার চলেরে নিজের অসৎ চরিতার্থ পূরণ করা ভন্ড শিক্ষকর বিরুদ্ধে কঠোরতকৈও কঠোর শাস্তির দাবি স্থানীয় রাইজর। বশিষ্ঠর পৰা উৎপল হালৈ, নিউজ 18 অসম নর্থ ইস্ট। লুইতর বালিচাপৰিত মনোমোহা শিলা উৰুৱা উৎসব। বিগত বছরবোৰৰ দৰে দেওবাৰৰ পৰা ফাঁসিবজাৰৰ ব্ৰহ্মপুত্ৰৰ পাৰত অনুষ্ঠিত হৈছে জীৱন কাইট ফেষ্টিভেল। 31 জানুয়ারীলৈ চলিবলগা এই শিলা উৰুৱা উৎসবত প্রথম দিনাই সমবেত হৈছে অগণন লোক। আর এইখানি মুহূর্তর খবর জানাব আমার সাংবাদিক হীরকজ্যোতি মালাকারে। হীরকজ্যোতি, বর্তমান কেনেকুৱা পরিবেশ তাত আমি চাব বিচাৰিছো। হয় দেওবাৰৰ যি শিলা মহোৎসৱ অনুষ্ঠিত হয়েছে লুইতপুকুর যে শিলা মহোৎসব, সেই শিলা মহোৎসব আজ দ্বিতীয় দিন। আর দ্বিতীয় দিনা দেখবলে পাওয়া গেছে যে উদুলি মুদুলি পরিবেশে বিরাজ করেছে লুইতপুকুর। আর সকলে শিলা রুবর বয়স কনিষ্ঠজনের পর বয়কস্থজন সকলো ওলাই অহা পরিলক্ষিত হয়েছে। আর এই মুহূর্ত দেখবলে পাচ্ছে অতি আটক ধুনিয়াক সজা তোলা হয়েছে লুইতপুকুর। অষ্টমবার এই শিলা মহোৎসব অনুষ্ঠিত করা হয়েছে আর তার সঙ্গতি রাখি বিভিন্ন অনুষ্ঠানও আয়োজন করা হয়েছে, যেহেতু পুয়ার ভাগর পর ইয়াত বিভিন্ন অনুষ্ঠানের আয়োজন করা হয়েছে। আর 500 বা 10 মিটার ওখ শিলা প্রস্তুত করেছে। আর উদ্যোক্তাসল আছে, উদ্যোক্তাসলের সঙ্গে প্রথমে কথা পাতব বিচার। আজি কি কি অনুষ্ঠান আছে আর ইয়ার বাইরে? হয়, কেইবাটাও নৃত্যানুষ্ঠানের গানের অনুষ্ঠান আছে, আর ভূপম ভূঁয়ার আজি গানের পরিবেশন আছে, আর কেইবাটাও লোকনৃত্যর অনুষ্ঠান আছে, আর লোককলা প্রদর্শনের কেটামান অনুষ্ঠান আছে। আজি যেহেতু আপনার কিমান শিলা অনা হয়েছে, শিলা বা কিমান ওখ শিলা অনা হয়েছে? সংখ্যাটো কব নোৱাৰো, কাৰণ মানে আমাৰ প্ৰায় কালিৰ পৰা থকা শিলা প্ৰায় শেষ, আজি আৰু আহিছে নতুনকে, গতিকে আশা কৰিছো কাইলে আৰু বন্ধৰ দিন আছে, হয়তো আৰু বহুত শিলা উৰিব। ধন্যবাদ থাকিলে উদ্যোগ। আৰু মই দেখাবলৈ চেষ্টা কৰিম। ইতিমধ্যে আজি মূল যি মঞ্চ আছে, মঞ্চত ইতিমধ্যে কণকণ শিশুসকলে অনুষ্ঠান পৰিৱেশন কৰিছে। আৰু যিহেতু এইবাৰ অষ্টমবাৰলৈ এই শিলা মহোৎসৱ অনুষ্ঠিত হৈছে, আৰু শিলা মহোৎসৱৰ সংগতিৰে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ধৰণৰ অনুষ্ঠানৰ আয়োজন কৰিছে। আৰু বিয়লি ভাগতো অসমীয়া কোন, এইবাৰ বিজেপি বিধায়ক শিলাদিত্য দেৱে কব অসমীয়া কোন। শিলাদিত্যৰ মতে ডিঙিত গামোচা, মুখত অসমীয়া ভাষা ফুটিলে কি অসমীয়া? কি প্রকারের অসমীয়া? অসমীয়া কোন? ক
শুনক বিজেপির এইজন বিতর্কিত বিধায়ক শিলাদিত্য দেৱৰ মন্তব্য। ডিঙিত অসমীয়া গামোচা, মুখত অসমীয়া ভাষা, সত্রর মাটি বেদখল আৰু অসমীয়া নারীর উপর নির্যাতন, তেওঁলোক কি প্রকারৰ অসমীয়া? শিলাদিত্য কিয় করিলে এই মন্তব্য? ইয়াৰ বাবে চাওক এই দৃশ্যলৈ। এয়া কংগ্রেস বিধায়নী কক্ষত গামোচালৈ সাজু এই সকল কংগ্রেসী বিধায়ক। সোমবাৰৰ পৰা আৰম্ভ হোৱা অসম বিধানসভাৰ বাজেট অধিবেশনৰ আৰম্ভণিৰ দিনটোত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ এই কুচকাৱাজ কংগ্ৰেছী বিধায়কৰ। এতিয়া চাওক বিধানসভাৰ মজিয়াৰ এই দৃশ্যলৈ। ডিঙিত গামোচালৈ ৰাজ্যপালৰ ভাষণৰ মাজতে জয় আই অসম ধ্বনি দি প্ৰতিবাদ কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ বিধায়কৰ। এই প্রতিবাদ দেখি সংবাদ মাধ্যমক শিলাদিত্যই কলে ডিঙিত গামোচা কিন্তু সত্রৰ মাটি দখল, মুখত অসমীয়া কিন্তু জিয়ারী বোয়ারীক ধর্ষণ, এয়া কেনেকুৱা অসমীয়া? বাজেট সেশনের প্রথম দিনাই দেখিল যে কংগ্রেস সদস্য সকল গামোচা পিনি তেওঁলোকে আজি হাউজত সোমাইছিলে, দেখি পেলাই খুব ভাল লাগিছে। আর মনত একটা প্রশ্ন উঠি আহি গল, প্রশ্নটো এয়া যে আমি অসমত দেখা পাওঁ যে ডিঙিত অসমীয়া গামোচা, মুখত অসমীয়া ভাষা, সত্রর মাটি বেদখল, অসমীয়া নারীর বলাৎকার, এই সকল কি প্রকারের অসমীয়া? বিধায়ক শিলাদিত্যর এই মন্তব্যের পিছত বিরোধী দলপতি দেবব্রত শইকীয়ার দাবি শিলাদিত্য অসমীয়া নহয়। শিলাদিত্য মই কারো বিষয়ে মই বেয়া কথা নকওঁ, কিন্তু শিলাদিত্য ডাঙরিয়ায় এনেকুৱা কথা কৈ আমার নিচিনা মানুষ অপমান করাটো অসম রাইজে চাই আছে। তেওঁ এজন, মই বেয়া ভাষা কব নিচিনা, তেওঁ এজন অসমীয়া নহয় বুলিয়ে মই কব বিচাৰো। মুঠতে ডিঙিত গামোচা লোৱাৰ প্ৰসংগক লৈ সোমবাৰে অসম বিধানসভাৰ বাহিৰে ভিতৰে চলিল বিতৰ্ক। এনে সময়ত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিয় পিছ পৰি ৰব? মন্ত্ৰী হিমন্তই সেয়ে শেষত কৈয়ে দিলে বাঘবৰত চেয়াৰমেনৰ ফটো সম্বলিত গামোচা পিন্ধিছে, কিছুদিন পিছত পিন্ধিব লাগিব বদরুদ্দিনৰ গামোচা। বিধায়ক চেয়াৰমেন আলীৰ ফটো দি পেলাই গামোচা প্রস্তুত করা হৈছে, আৰু সেই গামোচা আমাৰ ডাঙৰ ডাঙৰ জাতীয়তাবাদী মানুহৰ গলত পেলুৱাই দিয়া হৈছে। গতিকে মই ভাবো যে এই ধৰণে চলি থাকিলে 2021 চনত অসমৰ প্ৰতিখন গামোচাতে বদরুদ্দিন আজমলৰ ফটো থাকিব। এয়াই ৰাজনীতি, গামোচাৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগরীত পুনের সুরর সাফাই অভিযান। মহানগরীত একদিনায় সুরে টার্গেট করলে তিনটা মন্দির, কুমারপুরা পাঁচালি শান্তিসভার গণেশ মন্দির, লক্ষ্মী মন্দির আর শিব মন্দিরত লুটপাট চলালে সুরে। মহানগরীত পুনের চাঞ্চল্যকর চুরিকাণ্ড। একদিনায় সুরর লক্ষ্য হল তিনটাক মন্দির। এয়া মহানগরীর কুমারপাড়া পাঁচালি শান্তিসভার গণেশ মন্দির, লক্ষ্মী মন্দির আর শিব মন্দির। পুয়াই এই মন্দিরত লাগিল হুয়া ধোয়া। মন্দিরলৈ আহিয়ে স্থানীয় লোকে প্রত্যক্ষ করিলে এই দৃশ্য। ভাঙি থা আছিল মন্দির তিনিটার সকলো তলা। তিনিওটা মন্দিরত দেওবারে নিশা চলিল সুরর অভিযান। পুনের মহানগরীর এক চাঞ্চল্যকর ঘটনা। উগ্রতরা দেওয়ালয়ের পাছত এইবার শান্তিসভাত সুরর লুণ্ঠন। তিনিওটা মন্দিরৰ পৰা সুরে দানপাত্র ভাঙি লৈ যায় ভক্তই বরঙনি হিসাবে আগবঢ়া কেবা হাজার টাকা, লগতে লুটি নিয়ে বহুতো মূল্যবান সা সামগ্রী। বহুত বহুত তলা মরা থাকে তাত। ইমান খুলি পেলাই আৰু এটা বস্তু আমি নজরত আহিছে, যেখানে কইন্স আছিলে গোটেই কইন্সবোর ইন্টেক্ট আছে, থৈ দিয়া আছে, নোটবোর লৈ গৈছিল। পিছে এয়াই প্রথম নহয়, 2017 চনতো এই মন্দিরত সংঘটিত হৈছিল অনুরূপ ঘটনা, আৰু তাৰ পিছতে নিৰাপত্তাৰ স্বাৰ্থত মন্দিৰত সংস্থাপন কৰা হৈছিল চিচিটিভি। পিছে বৰ্তমান সেয়াও বিকল্প। আজি যে চিচিটিভি বেয়া হৈ আছে, কিয় বেয়া হৈছে? মানুহৰ নিজৰ বিশ্বাস নোহোৱা হৈছে যে চিচিটিভি লগালোঁ, চিচিটিভিত পুলিচে চোৰ ধৰিলে, সেই চোৰ আকৌ ওলাই গ'ল, তেনেহ'লে কি লাভ আছে চিচিটিভি লগাই? ইফালে আৰক্ষীৰ ভূমিকাত সন্তুষ্ট নহয় স্থানীয় বাসিন্দা। আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। পেট্ৰলিঙৰ কোনো নাম গোন্ধেই নাই ইয়াতে। পেট্ৰলিং থাকিলে এইবোৰ হয় নেকি? পেট্রোলিং হয় এখন জায়গাত পাপা গাড়িখন লৈ ৰৈ থাকে, জিপিনতে ট্রাক আহে, বাকি কোনো পেট্রোলিংৰ কথা নাই। উগ্ৰতাৰা দেৱালৰ চুৰিকাণ্ডৰ চাঞ্চল্য মাৰ ন যাওঁতেই
পুনের মহানগরীত সংঘটিত এনে ঘটনায় আরক্ষীর ভূমিকার প্রতি সচাই প্রশ্ন তুলিছে। আসলতে রাইজর নিরাপত্তার প্রতি কি সজাগ আরক্ষী? নিশার পেট্রোলিংয়ের নামত আসলতে কি করে আরক্ষী? নিরাপত্তা প্রদানত আরক্ষী বারো ব্যর্থ হয়েছে নাকি? ক্যামেরা হিতেশ ডেকার সহযোগ, দীক্ষিতা বরা, নিউজ 18 নর্থ ইস্ট। এক ব্রেকিং নিউজ, আসুরে জেডিইউর প্রতিনিধির বৈঠক সম্পন্ন হল। বিতর্কিত বিধেয়কের বিরোধিতা করব জেডিইউয়ে, এনডিএ থাকিয়ে বিরোধিতা করব জেডিইউয়ে। সংবাদমেলযোগে এই ঘোষণা করেছে জেডিইউয়ে। প্রতিবাদকারী আসু কর্মীক আক্রমণের ঘটনাক গরিহণা দিছে। আন্দোলন করিয়েই মন্ত্রী হয়েছে, সেই কথা পাহরিব নালাগে। মেঘালয়ের মুখ্যমন্ত্রীরও বৈঠক বহিব দলট। বাজেট অধিবেশনের প্রথম দিনায় উত্তাল হয়ে পড়ল বিধানসভা। রাজ্যপালের ভাষণত অসন্তুষ্ট বিরোধীয় হাতে হাতে প্লে কার্ড লৈ সাব্যস্ত করে প্রতিবাদ। ইয়ার পছতেই পাঁচ মিনিট পড়িয়ে ভাষণ সামরে রাজ্যপালে। বিরোধীর প্রতিবাদের আধা ঘণ্টার স্থগিত হয় সদনের কাম কাজ। এই রিপোর্ট আগবাই বিদায় সিটির নমস্কার। প্রত্যাশিতভাবে বাজেট অধিবেশনের পহিলা দিনাই উত্তাল বিধানসভার মজিয়া। রাজ্যপালের ভাষণত অসন্তুষ্ট বিরোধী। পাঁচ মিনিট ভাষণ পড়িয়েই সামরিলে রাজ্যপালে। The days since the last budget session have been quite momentous for our state. We are grateful all the blessings of the peace, harmony, fraternity and promise of the brighter future that is. আধা ঘণ্টালৈ স্থগিত সদনের কাম কাজ। বিধিগতভাবে আরম্ভ হয়েছিল বিধানসভার কার্যক্রমণিকা। সদনত প্রবেশ রাজ্যপাল জগদীশ মুখীর। যথারীতি বাজি উঠিল রাষ্ট্রীয় সংগীত। তার পিছতে আরম্ভ রাজ্যপালের অভিভাষণ। রেসপেক্টেড স্পিকার and honorable members of the Assam Legislative Assembly. It gives me immense pleasure to address this august house during this budget session of the Assam Legislative Assembly. Bise 5 minute to sampurna na hol thiyo hol agopa sabhapati Atul Bora. The day is loke loke agopor an sokol sodossyo bohina thakil congress aidf for sodossyo sokolo rajyapalor bhashonot osontushti arambho hol hulosthul কারো মাত কোনেও নুশুনা অবস্থা। বাতিল করক নাগরিকত্ব সংশোধনী বিধেয়ক, আখরে আখরে রূপায়ণ করক অসম চুক্তি। হাতে হাতে প্লে কার্ড লৈ অধ্যক্ষর সন্মুখলৈ আগুৱাই আহিল বিরোধী সদস্যসকল। বহার পৰা উঠি আহিল দুই এজন মন্ত্রী, শাসকীয় দলের বিধায়কসকলও। অভিযোগ প্রতি অভিযোগত উত্তাল সদনের মজিয়া। হুলস্থুলের মাজতেই ভাষণ অব্যাহত রখার চেষ্টা রাজ্যপালের, কিন্তু নোৱাৰিলে। প্ৰতীকী ৰূপত ভাষণ সামৰি ওলাই গল ৰাজ্যপাল। অগপকে ধৰি বিৰোধীৰ অভিযোগ, অসত্য প্ৰতিচ্ছবি ৰাজ্যপালৰ ভাষণত। আজি মহামান্য ৰাজ্যপালৰ ভাষণত এই সম্পৰ্কীয় এটা কথাও ইয়াত উল্লেখ নাই। আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ। আমি এই বিধেয়ক বাতিলৰ আমি দাবী উত্থাপন কৰিছোঁ আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছোঁ। একে অভিযোগ কংগ্ৰেছ আৰু এআইডিএফৰো। এই ৰাজ্যপালৰ ভাষণত সরকারে ছপা করে দিছে যত বিগত বাজেট সেশনের পিছরপরা এই এটা বছর রাজ্য কোনো ধরনের উন্নয়ন সম্ভব হওয়া নাই, উন্নয়ন স্থবির হয়ে পড়েছে। আজ সরকারখনের যেখানে কথা রাজ্যপাল ডাঙরিয়ায় পড়িলে তাত কিন্তু নাগরিকত্ব সংশোধনী বিলের কথা উল্লেখ নাই।